পিয়ানিজৰ প্ৰতিজনক হওক স্বাগতম জনাই ষ্টুডিঅ'ত নানা শইকীয়া। ডিব্ৰুগড় খড়ৌ অসম ছাত্ৰ সন্থাৰ নৱনিৰ্বাচিত বিষয়ববীয়াক অভিনন্দন ডিব্ৰুগড় জিলাৰ ছাত্ৰ সন্থাৰ। উক্ত সভাত উপস্থিত খড়ৌ অসম ছাত্ৰ সন্থাৰ নৱনিৰ্বাচিত সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা সহিতে বহুকেইজন বিষয়ববীয়া। খড়ৌ অসম ছাত্ৰ সন্থাৰ সপ্তদশ অধিৱেশনৰ প্ৰতিনিধি সভাৰ দ্বাৰা নৱনিৰ্বাচিত হোৱা খড়ৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক সহিতে অন্যান্য বিষয়ববীয়াৰ লগতে ডিব্ৰুগড় জিলাৰ ছাত্ৰ সন্থাৰ নৱনিৰ্বাচিত বিষয়ববীয়াসকলক অভিনন্দন জনোৱাৰ উদ্দেশ্যে ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ শ্বহীদ ন্যাস ভৱনত অনুষ্ঠিত হয় এক অনুষ্ঠানৰ। জিলা ছাত্ৰ সন্থাৰ বিষয়ববীয়াৰ লগতে জিলাখনৰ বিভিন্ন সংগঠন তথা অন্যান্য ছাত্ৰ সংগঠনৰ উপস্থিতিত খড়ৌ অসম ছাত্ৰ সন্থাৰ নৱনিৰ্বাচিত সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা সহিতে অন্যান্য বিষয়ববীয়াসকলক জিলা ছাত্ৰ সন্থাৰ লগতে অভিনন্দন সভাত উপস্থিত অন্যান্য ছাত্ৰ সংগঠনেও অভিনন্দন জ্ঞাপন কৰে। খড়ৌ অসম ছাত্ৰ সন্থাৰ সপ্তদশ অধিৱেশনে প্ৰতিনিধি সভা আৰু কাৰ্যনিৰ্বাহ সদায় আমাক খড়ৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দৰে গুৰু দায়িত্ব অৰ্পণ কৰিছে আৰু দায়িত্ব অৰ্পণ কৰাৰ পিছত আজি পোনপ্ৰথমবাৰৰ কাৰণে ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ শ্বহীদ ন্যাস ভৱনত উপস্থিত হৈছোঁ। ইয়াত বিভিন্ন ছাত্ৰ সন্থাই অভিনন্দন জ্ঞাপন কৰিছে, মৰম যাচিছে, যাতে আহি থাকিবলগীয়া দিনত খড়ৌ অসম ছাত্ৰ সন্থাক আগুৱাই লৈ যাব পাৰোঁ, জাতিটোৰ হকে আপোচীনভাৱে কাম কৰি যাব পাৰোঁ, তাৰ কাৰণে তেওঁলোকে উৎসাহ আৰু প্ৰেৰণা যোগাইছে। গতিকে আমি ইয়াত অভিনন্দন জ্ঞাপন কৰা প্ৰত্যেকগৰাকী ব্যক্তি, প্ৰত্যেকটো দল, সংগঠন সকলোকে ধন্যবাদ। খড়ৌ অসম ছাত্ৰ সন্থাক যাতে এইদৰে সহায় সহযোগিতা আগবঢ়ায় তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আইনৰ বিৰুদ্ধে ৰাইজৰ মতামতক তেওঁলোকে অগ্ৰাহ্য কৰি কেন্দ্ৰীয় চৰকাৰে সকলোবিলাক কাম কাজ তেওঁলোকে কৰিছে আৰু বিধি প্ৰস্তুত কৰাৰ কাৰণে তেওঁলোকে পুনৰ সময়সীমা লৈছিল আৰু এতিয়া নতুনকৈ বিধি প্ৰস্তুত কৰিছে। আমি এটা কথা স্পষ্ট যে বিধি প্ৰস্তুত কৰিছে, ৰাইজৰ মতক তেওঁলোকে নৎসাত কৰিছে, গতিকে এই সমাধানটো আচলতে ৰাজনৈতিকভাৱে আচলতে সমাধান সূত্ৰ ওলাব। কিন্তু আমি এটা কথা ছাত্ৰ সন্থাই আমাৰ মজিয়াত আমাৰ এটা কথা থিৰাং কৰিছোঁ আৰু প্ৰতিনিধি সভাত এই কথা থিৰাং কৰিছোঁ যে চৰকাৰে যি ধৰণেই সিদ্ধান্ত নলওক কিয় আমাৰ ছাত্ৰ সন্থাৰ যি কা বিৰোধী আন্দোলন আছিল সেই আন্দোলন কিন্তু আমি চলাই নিম। আমি চৰকাৰক জনাই দিব বিচাৰিম যে তেওঁলোকে যিয়েই সিদ্ধান্ত নলওক, অসমবাসী ৰাইজে এই সিদ্ধান্ত যিহেতু মানি লোৱা নাই, গতিকে আহি থাকিবলগীয়া দিনতো এই সিদ্ধান্ত মানি নলয় আৰু আমাৰ এই স্তিমিত হোৱা কৰোণা মহামাৰীৰ কাৰণে স্তিমিত হোৱা এই আন্দোলনক আমি পুনৰ আমি গতি প্ৰদান কৰিম আৰু আহি থাকিবলগীয়া দিনত আমি ৰাইজক লগত লৈ এই আন্দোলনৰ বিৰুদ্ধে আমি এই আন্দোলন তীব্ৰৰ পৰা তীব্ৰতৰ কৰি পেলাই আমি আগুৱাই লৈ যাম। খড়ৌ অসম ছাত্ৰ সন্থাৰ সপ্তদশ অধিৱেশনে এই খবৰটোকতে ষ্টুডিঅ'ৰ পৰা বিদায় লৈছোঁ। চাই থাকিব প্ৰতিটো মুহূৰ্তত খবৰৰ বাবে পি আই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।